নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে মাছৰ এটি ধুনীয়া ৰেচিপি লৈ আহিলোঁ। মূলাৰ সৈতে ৰন্ধা মাছৰ এই ৰেচিপিটো চাই যদিহে আপোনালোকে ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। আৰু ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগে তেন্তে ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱী আৰু পৰিয়ালৰ লগত শ্বেয়াৰ কৰি দিব। তেন্তে আহকচোন মূলাৰ সৈতে ৰন্ধা মাছৰ ৰেচিপিটো কেনেকৈ বনালোঁ ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। মাছ 2 পিচ ল'ব লাগিব। ইয়াতে বৰালি মাছ লোৱা হৈছে। আপোনালোকে আপোনালোকৰ পচন্দ মতে মাছ ল'ব। মূলা ল'ব লাগিব 2টা আৰু আলু 2টা ল'ব লাগিব। মূলা আৰু আলুখিনি জোখত কাটি ল'ব আৰু পিঁয়াজ এফাল কাটি ল'ব। মাছ কেইপিচ ভাজি লোৱা হৈছে নিমখ হালধি সানি। কেৰাহী এটা গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে আধা চামুচ পাঁচফোৰণ আৰু মিহিকৈ কটা পিঁয়াজ আৰু খুন্দি লোৱা আদা নহৰুখিনি দি দিব। তাৰপিছত লৰাই পিঁয়াজ আদা নহৰুৰ কেঁচা গন্ধ গুচি যোৱালৈকে ভাজিব লাগিব। এতিয়া তাত অলপমান পানী দি দিব আৰু পানীখিনি দি ভালকৈ মিহলাই ল'ব। এতিয়া সোৱাদমতে নিমখ, হালধি গুড়ি, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিব। প্ৰত্যেকৰে 1/4 চামুচকৈ দি দিব আৰু তাৰপিছত মছলাখিনিৰ সৈতে ভালকৈ মিহলাই ল'ব। এতিয়া কাটি লোৱা মূলা আৰু আলুখিনি দি দিব আৰু তাৰপিছত লৰাই পানীখিনি শুকাই যোৱালৈকে ভাজিব লাগিব। যেতিয়া পানীখিনি শুকাই যাব তেতিয়া গৰম পানী দি দিব লাগিব। আঞ্জাত সদায় গৰম পানী ব্যৱহাৰ কৰিব লাগে, তেতিয়াহে আঞ্জাখন খাবলৈ ভাল লগা হয়। পানীখিনি দিয়াৰ পিছত ভালকৈ উতলিবলৈ দিব আৰু ভাজি ৰখা মাছ 2 পিচ দি দিব লাগিব। মাছ 2 পিচ দিয়াৰ পিছতো গেছৰ জুই কমত ৰাখি আঞ্জাখন 10ৰ পৰা 15 মিনিটমান সময় উতলাব লাগিব। মাজতে এবাৰ মাছ কেইপিচ লুটিয়াই দিব। শেষত গৰম মছলা গুড়ি আধা চামুচ দি দিব আৰু গৰম মছলাখিনি দিয়াৰ পিছতো ভালকৈ মিহলাই পুনৰ 2ৰ পৰা 3 মিনিট উতলোৱাৰ পিছত গেছৰ জুই নুমুৱাই দিব। এয়া মাছৰ আঞ্জা খাবৰ কাৰণে প্ৰস্তুত হৈ গ'ল। এতিয়া ইয়াক আপোনালোকে গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব। মোৰ এই মূলাৰ সৈতে ৰন্ধা মাছৰ ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ।